আলফা সাধিনৰ শিবিৰত আৰু এজনক মৃত্যুদণ্ড পাঁচ চলাৰ যুৱক বিভাগৰ উৰফে প্ৰণৱ অসমক মৃত্যুদণ্ড আলফা সাধিনৰ 2022 অক্টোবৰত আলফা সাধিনৰ কেম্পৰ পৰা পলায়নৰ চেষ্টা কৰিছিল বিভাগৰে গুজৰাটৰ স্বাতক সংসদৰ বৰ্গৰ আত্মহত্যাৰ ঘটনা তিনিটা শিশুসহ একেটা পৰিয়ালৰ সাতজনৰ একেলগে আত্মহন আৰ্থিক সমস্যাৰ বাবে পৰিয়ালটোৱে চূড়ান্ত সিদ্ধান্ত লোৱাৰ সন্দেহ আৰক্ষীয়ে অপরাধী রম্যভূমিত পরিণত গুয়াহাটীত একদিনে দুটা রহস্যজনক হত্যাকাণ্ড সানমারি উজান বজাৰত দুজনের মৃতদেহ উদ্ধার করলে চাঞ্চল্য বশিষ্ঠ সারি এনে স্কুটিত অহা দুর্বৃত্ত লুটিলে ধন ডিমা হাসার রাস্তাঘাট নির্মাণের বাবে 6,000 কোটি টাকার প্যাকেজ রাজ্য সরকারের হাফলঙত নির্মাণ হব মেডিকেল কলেজ হাফলঙত ডিএনএলের অস্ত্র সম্বরণ অনুষ্ঠানত ঘোষণা মুখ্যমন্ত্রী বিশ্বকাপত নিউজিলেণ্ডৰ বিৰুদ্ধে 5 ৰাণত জয়ী অষ্ট্ৰেলিয়া 388 ৰাণৰ লক্ষ্যৰে ক্ৰিজত নমা কিৱি বাহিনী থমকিল 383 ৰাণত পৰাস্ত হৈও নিউজিলেণ্ডে জিনিলে ক্ৰিকেট প্ৰেমীৰ মন